ই-ডিষ্ট্ৰিক্ট পৰ্টেলত আপোনালোকে PRC আবেদন কৰোঁতে কি নথিপত্ৰ লাগিব আজিৰ এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ই-ডিষ্ট্ৰিক্ট পৰ্টেলত আপোনালোকে PRC আবেদন কৰিবলৈ পোনপ্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। মই ইয়াত গুগল ক্ৰম ওপেন কৰি লৈছোঁ আৰু ই-ডিষ্ট্ৰিক্ট আপোনালোকে সাৰ্চ কৰিব। ই-ডিষ্ট্ৰিক্ট সাৰ্চ কৰাৰ লগে লগে আপোনালোকে অফিচিয়েল ৱেবসাইট অফ এমটৰন সেকেন্ডৰ যিটো লিংক ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা হোম পেজ দেখিবলৈ পাব। ইয়াত আপোনালোকে আপোনাৰ যি ইমেইল এড্ৰেছ আৰু স্ক্ৰীন নেম হেয়া আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব। আপোনালোকে ফিল আপ কৰি দিব। ইয়াত মোৰ যি ইউজাৰ নেম মই ইয়াত ফিল আপ কৰি দিছোঁ। তাৰপিছত লগইন অপশ্যনত আপোনালোকে ক্লিক কৰিব। লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যি হোম পেজ ইয়াত আপোনালোকে দেখিবলৈ পাব। আপোনালোকে PRC আবেদন কৰিবলৈ ই-গভৰ্ণমেণ্ট সাৰ্ভিস আপোনালোকে তাত ক্লিক কৰিব। ইয়াত আপোনালোকে যি ইউজাৰ নেম আৰু ইমেইল এড্ৰেছ আপুনি ইয়াত ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে লগইন ইন বুলি অপশ্যন দিয়া আছে, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অফিচিয়েল হোম পেজ আপোনালোকে ইয়াত দেখিবলৈ পাব। PRC আবেদন কৰিবলৈ আপোনালোকে ইয়াত ক্লিক কৰিব আৰু ইয়াত পাৰ্মানেন্ট ৰেসিডেন্ট বুলি আপোনালোকে সাৰ্চ কৰি দিব। পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট ইয়াত আপুনি ক্লিক কৰিব। আপোনালোকে গো অপশ্যনত আপোনালোকে ক্লিক কৰিব। গো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাব পাৰ্মানেন্ট ৰেসিডেন্ট আপোনালোকে এপ্লাই অনলাইন ইয়াত আপুনি ক্লিক কৰিব। সাবমিট অনলাইন আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অনলাইন ফৰ্মখন ইয়াত খোল খাব। আপুনি আপোনাৰ যি পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট এই সাৰ্টিফিকেটত আপোনালোকে আপোনাৰ প্ৰমাণপত্ৰৰ ভাষা আপুনি ইয়াত বাছি ল'ব। মই ইয়াত ইংলিছ দি দিছোঁ। পোনপ্ৰথমে ইয়াত আবেদনকাৰীৰ নাম পোনপ্ৰথমে ইয়াত দিব লাগিব। ইয়াত দিয়া আছে মিষ্টাৰ। আপুনি যদি ছোৱালী হয় তেন্তে মিছ বুলি দিব আৰু যদি বিবাহিত তেনেহলে মিষ্ট্ৰেছ দিব আৰু যদি ল'ৰা হয় বা পুৰুষ হয় তেন্তে মিষ্টাৰত আপুনি ক্লিক কৰিব। ইয়াত আপোনাৰ নাম, ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ, পাছপোৰ্ট এইটো অপচনেল হয়। পিতৃৰ নাম, মাদাৰ নেম ইয়াত মাতৃৰ নাম দিব আৰু সাপোজ যদি আছে তেন্তে ইয়াত দিব, যদি নাই এইটো বাধ্যতামূলক। আধাৰ নম্বৰ ইয়াত ফিল আপ কৰি দিব আৰু পান কাৰ্ড নম্বৰ ইয়াত ফিল আপ কৰি দিব। জিমেইল এইটো অপচনেল হয়, যদি দিব ইচ্ছা আছে তেন্তে দিব পাৰে, নিদিলেও ইয়াত কোনো আপত্তি নাই। ইয়াত আপুনি পাৰ্মানেন্ট এড্ৰেছ ইয়াত সিলেক্ট কৰি দিব। ইয়াত পোনপ্ৰথমে ৰাজ্য ইয়াত সিলেক্ট থাকিব আৰু ষ্টেট ইয়াত আপুনি সিলেক্ট পাব। ডিস্ট্ৰিক্ট আপুনি ইয়াত সিলেক্ট কৰিব লাগিব। সাব ডিভিজন ইয়াত সিলেক্ট কৰিব লাগিব। ৰেভিনিউ সাৰ্কেল ৰাজচক্ৰ আপুনি ইয়াত সিলেক্ট কৰিব লাগিব। ভিলেজ গাঁও নগৰ ইয়াত আপুনি সিলেক্ট কৰি দিব আৰু পোষ্ট অফিচ ইয়াত সিলেক্ট কৰি দিব। মৌজা ইয়াত আপুনি সিলেক্ট কৰি দিব। পুলিচ থানা ইয়াত আপুনি সিলেক্ট কৰি দিব আৰু ইয়াত হাউস নম্বৰ ইয়াত আপুনি টাইপ কৰি দিব। পিন কোড ইয়াত আপুনি টাইপ কৰি দিব। পুলিচ ষ্টেচন কোড ইয়াত আপোনাৰ পুলিচ ষ্টেচন কোড ইয়াত অটোমেটিক আহি যাব। পাৰ্মানেন্ট এড্ৰেছ আৰু ৰেসিডেন্সিয়েল এড্ৰেছ যদি সেম হয় আপুনি ইয়াত টিক মাৰ্ক দিব। তাৰপিছত ডিউৰেশ্যন অফ ষ্টে আপুনি জন্মৰ পৰা যদি এই স্থানত আছে তেন্তে ইয়াত আপুনি জন্মৰ পৰা আপোনাৰ জন্মৰ চন আৰু জন্মৰ মাহ ইয়াত আপুনি ফিল আপ কৰি দিব। ইয়াত অন্য গুৰুত্বপূৰ্ণ তথ্যত আপুনি চাব ৰিজন অফ এপ্লিকেশ্যন ফৰ PRC হায়াৰ এডুকেশ্যন বুলি লিখা থাকিব। এই PRC খন অনলি হায়াৰ এডুকেশ্যনৰ বাবেহে প্ৰযোজ্য হ'ব। নেম অফ দা ইনষ্টিটিউশ্যন হুৱেদাৰ ষ্টুডেণ্ট লাষ্ট আপুনি যিখন স্কুলত লাষ্ট মানে পঢ়িছিল আপোনাৰ লাষ্ট ইনষ্টিটিউশ্যনৰ নাম ইয়াত আপুনি ইয়াত ফিল আপ কৰি দিব লাগিব। ইয়াত সুধিছে ডু ইউ হেভ এনি ক্ৰিমিনেল ৰেকৰ্ড অৰ এনি ক্ৰিমিনেল প্ৰচিডিং এগেইনষ্ট ইউ অৰ ইউৰ ফেমিলি ইন এনি পাৰ্ট অফ দ্য কাণ্ট্ৰি আপোনাৰ ওপৰত ক্ৰিমিনেল কেছ আছে নেকি এইটো ইয়াত সুধিছে। যদি
নাই তেন্তে নট ইয়াত থাকিবলৈ দিব অবভিয়াসলি এটো নাই নাই নো বুলি হ'ব আপুনি ইয়াত নো ক্লিক কৰি থব ইয়াত আপুনি নথিপত্ৰ আপলোড কৰিব লাগিব নথিপত্ৰ কি লাগিব ইয়াত আপোনালোকে চাওক পাসপোর্ট সাইজ ফটোগ্রাফ আবেদনৰ এপ্লিকেন্টৰ একপি ধুনিয়াকৈ ইয়াত পাসপোর্ট সাইজ ইয়াত আপলোড কৰি দিব ইয়াত সাইজ ইয়াত দিয়া আছে 50 KB তাৰ ওপৰত ম্যাক্সিমাম 50 ইয়াত দিয়া আছে আপোনালোকে 50 KB এটো এখন ইয়াত আপলোড কৰি দিব সেকেন্ড নম্বৰত আছে ৰেকৰ্ড অফ ইনভলভড প্ৰপাৰ্টি ইফ এনি উইথ আপ টু ডেট ল্যান্ড ৰেভিনিউ ৰিসিভ পেড ৰিসিভ আপুনি ইয়াত মাটিৰ খাজনা নতুন মাটিৰ খাজনা ৰচিদ ইয়াত আপলোড কৰি দিব ইয়াত আপুনি কৈছে ভাৰতীয় পাসপোর্ট নাইবা ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়ন 1951 চনৰ প্ৰমাণপত্ৰ ইয়াত আপুনি এনআরসি ফাইনাল যিখন ড্ৰাফট লিষ্ট আছিল ইয়াত আপুনি আপলোড কৰি দিব সার্টিফাইড কপি ভোটাৰ লিষ্ট আপুনি ইয়াত ভোটাৰ লিষ্ট দেউতাকৰ নামত এখনি ভোটাৰ লিষ্ট আপুনি ইয়াত আপলোড কৰি দিব লাগিব ইয়াত পিতৃ মাতৃ অথবা পূৰ্বপুৰুষৰ অসমত একেৰাহে ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰাৰ নথি নাইবা অভিভাৱকৰ ন্যূনতম 20 বছৰ স্থায়ীভাৱে একেৰাহে বসবাস কৰা নথিপত্ৰ ইয়াত আপুনি গাঁওবুঢ়াৰ পৰা এখন নথিপত্ৰ লিখাই আনিব লাগিব লাট গাঁওবুঢ়াৰ পৰা আপুনি ইয়াত লিখাই আনি ইয়াত আপলোড কৰি দিলে হ'ব কপি অফ বাৰ্থ সাৰ্টিফিকেট এপ্লিকেন্টৰ বাৰ্থ সাৰ্টিফিকেট ইয়াত আপলোড কৰি দিব কপি অফ HSLC সার্টিফিকেট এডমিট কার্ড ইয়াত আপুনি ক্লাস 10 ৰ এডমিট কার্ড আৰু পাস সার্টিফিকেট যেটো নেকি পাস হোৱা সার্টিফিকেট ইয়াত আপুনি আপলোড কৰি দিব লাগিব 8 নম্বৰ আৰু 9 নম্বৰ এইকেইটা মেন্ডেটৰি নহয় আপুনি ইয়াত আপলোড নকৰিলেও হৈ যাব আপলোড স্ক্যান কপি এপ্লিকেশন ফৰ্মখন আপুনি ইয়াত fill up কৰি submit কৰিব লাগিব ইয়াত আপলোড কৰি দিব লাগিব তাৰ পিছত আপুনি আপলোড ওয়ান এড্ৰেছ প্ৰুফ ইয়াত আধাৰ কাৰ্ড এখন নিজৰ আধাৰ কাৰ্ড এপ্লিকেন্টৰ আধাৰ কাৰ্ড ইয়াত আপলোড কৰি দিলে হ'ব বা ইয়াত দিয়া আছে আপোনালোকে চাই পিনি ইয়াত আপলোড কৰি দিব লাগিব যিমানখিনি পেজ আপুনি ইয়াত আপলোড কৰিছে সেইখন হিসাব কৰি আপোনালোকে ইয়াত নং অফ পেজ টু বি প্ৰিন্টেড ইয়াত আপুনি যদি নখন দিয়া আছে তেন্তে নখন যদি আপলোড কৰিছে 9 বুলি দিব ইয়াতো 9 বুলি দিব আৰু স্কেপচাৰ কোডখন বহুৱাই আপোনালোকে সাবমিটত ক্লিক কৰিব মোৰ অলৰেডি পিআৰসি আছে মই আপোনালোকক জাস্ট কি নথিপত্ৰ লাগে হেতু দেখুৱাৰ বাবে এই ভিডিওটো আনিছিলো আপোনালোকে মই কোৱাৰ মতে আপোনালোকে বনাই লব তেতিয়াই আপোনালোকৰ এপ্লিকেশনখন এপ্ৰুভ হৈ যাব ক্লাস 10 ৰ এডমিট আৰু সার্টিফিকেট এই দুইখন একেলগে পিডিএফ কৰি আপলোড কৰিব যদি অনলি এডমিট কাৰ্ড যদি আপলোড কৰে তেন্তে ৰিভাৰ বেক আহিব পাৰে হেহে আপোনালোকে দুইখন একেলগে গাঠি ইয়াত আপলোড কৰি দিব আজিৰ ভিডিও ইমানে আছিল যদি ভিডিওটো ভাল পালে এটা লাইক কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আজিৰ বাবে ইমানে ধন্যবাদ